Welcome to Bhadra IS Academy. Aji pura ami apnar eta notun prochesta korisu jot apnalokor karone ami loi ahim jibila notun notun sarkari chakori ulaihe ei bilakor bishoye ami apnalokor notification dim apnalokor bhal tare details kini ami janam kenake apply koribo lage kiman post ase kiman salary hoy gote details ami apnar youtube channel aru amar jitu website ase tar thodi apnalokor apnalok gote kini janai rakhim. So, pertama, hari ini apaan lalu kalian loh isu itu, betul nggak bos loh District Youth Coordinator of Nehru Yuva Kendra Sangathan. So, ini Nehru Yuva Kendra Sangathan itu ada autonomous body hoy under the Ministry of Youth Affairs and Sports, that is of Government of India. Aro iya jangan district level officer, terkait atau itu post, that is District Youth Coordinator, ini post tuh kane notification loh isu. So ya, kami ya details ini sam, kita post ase. So ya teh kita post ase total echo eta 101 post ase total. So ya re unreserved post ase 51 ta, SC post ase 15 ta, ST post ase 8 ta, lalu OBC ase 27 ta, lalu person with disabilities sekitar kalau karena ya teh side post. So total 101 post ase, balik ini post ase, lalu ya online application form fill up hoye se, ya hoye se start date hoye se. 15 December 2018 ৰ পৰা হৈছে আৰু লাষ্ট ডেট আছে 31 December 2018 লৈকে আৰু আপোনালোকে অনলাইন ফিজ পেমেন্ট কৰা লাষ্ট ডেট হৈছে 31 December 2018 লৈকে তো বেছি দিন নাই তো আপোনালোকে হুনকালে ইয়াৰ ফৰ্ম ফিল আপটো কৰি লব তো আৰু ইয়াতে আমি এতিয়া এলিজিবিলিটি ক্রাইটেৰিয়া চাম এলিজিবিলিটি ক্রাইটেৰিয়া যেটো এসেনশিয়াল ক্রাইটেৰিয়া দিছে পোষ্ট গ্ৰেজুয়েট লাগিব যিকোনো ডিসিপ্লিন হলে হল এটা পোষ্ট গ্ৰেজুয়েট ডিগ্ৰী লাগিব আৰু যিটো ডিজাইৰেবল হিয়াৰ কোৱালিফিকেশ্যন বিচাৰিছে সেইটো হ'ল 3 ইয়াৰ্চ এক্সপিৰিয়েন্স ইন ইয়ুথ এক্টিভিটিজ অৰ ৰুৰেল ডেভেলপমেণ্ট অৰ আদাৰ ছ'চিয়েল ছেক্টৰছ ইনক্লুডিং ভলেণ্টেৰী ৱৰ্ক ইন ৰেপুটেড অৰ্গেনাইজেশ্যন চ' এইখিনি হ'ল কোৱালিফিকেশ্যন আপোনাৰ যিটো আৰু এতিয়া আছে আপোনাৰ যিখিনি এজ আছে এজ হ'ল মেক্সিমাম 28 ইয়াৰ্চ হ'ব লাগিব চ' যিটো 28 ইয়াৰ্চতকৈ তলত বা 28 ইয়াৰ্চ আছে তেখেতসকলে এইখিনি এই পষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰে আৰু ইয়াৰে যিটো চেলাৰী হ'ল বহুত ভাল চেলাৰী হয় পে লেভেল 10 হয় 7 চিপিচি 56,100 পৰা 1,77,500 চ' যিটো এটা গ্ৰুপ এ লেভেলৰ চাকৰিৰ কাৰণে হয় চ' ইয়াতে আপোনাৰ যিটো বেচিক চেলাৰী ইয়াৰ লগত আপোনাৰ ডি এ থাকিব আৰু যিবিলাক আদাৰ এলাউন্সেছ আছে সেইবিলাক চব মিলাই আপোনালোকৰ 65,000 এটা গ্ৰছ চেলাৰী পাব বহুত ভাল চাকৰি হয় যিবিলাক গ্ৰুপ এ লেভেল চাকৰি IAS, IPS, যিটো এন্ট্ৰি লেভেল এইটো হয়তো চেম হয় তাৰ উপৰিও আপোনালোকে আদাৰ বেনিফিট হিচাপে মেডিকেল ফেচিলিটি গ্ৰুপ ইঞ্চুৰেঞ্চ হাউচ বিল্ডিং এডভান্স পাৰ্চনেল কম্পিউটাৰ এডভান্স লিভ ট্ৰেভেল কনচেচন চিলড্ৰেন এডুকেশ্যন এলাৱেঞ্চ এটচেট্ৰা এটচেট্ৰা ইয়াৰ বহুত ভাল সুবিধা আছে যিহেতু চেণ্ট্ৰেল লেভেল চাকৰি হয় চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰি হয় চ' বহুত ভাল সুবিধা পাব চ' আপোনালোকে সোনকালে এইটো এপ্লাই কৰক আৰু এতিয়া আমি ইয়াৰ সিলেবাসটো চাম কেনেকুৱা পৰীক্ষা হ'ব ইয়াৰ এটাই পৰীক্ষা হ'ব চ' ই তাৰে এখন পেপাৰ থাকিব ৰিজনিং তাৰে 40টা কুৱেশ্যনছ থাকিব আৰু 40 মাৰ্কছ হ'ব আৰু এটা নেক্সট পেপাৰখন হ'ব জেনেৰেল নলেজৰ সেইখন হ'ল তাৰে 40টা কুৱেশ্যন থাকিব মাৰ্কছো 40 থাকিব আৰু ইংলিছ লেংগুৱেজৰ থাকিব 40টা কুৱেশ্যন মাৰ্কছ 40 মাৰ্কছ আৰু এখন জেনেৰেল পেপাৰ থাকিব য'ত আপোনাৰ ইণ্ডিয়ান ইকনমি ছ'চিয়েল কালচাৰেল লিগেল এণ্ড পলিটিকেল এনভাইৰনমেণ্ট আণ্ডাৰষ্টেণ্ডিং কমিউনিটি এণ্ড ইয়ুথ ডেভেলপমেণ্ট প্ৰগ্ৰেম চ' এইখিনি থাকিব চ' ইয়াৰো আপোনাৰ 40 মাৰ্কছ থাকিব লগতে 40টা কুৱেশ্যনছ থাকিব আৰু লাষ্ট আপোনাৰ কোৱাণ্টিটেটিভ এপ্টিটিউড থাকিব তাতে 40 নম্বৰ 40টা কুৱেশ্যনছ আৰু এই গোটেইখিনিৰ কাৰণে আপুনি 120 মিনিট পাব চ' 120 মিনিটত আপোনালোকে আৰামত এইখিনি গোটেইখিনি কৰিব পাৰিব চ' আৰু ইয়াৰে যিখিনি এক্সামিনেশ্যন চেণ্টাৰ বহুত আছে কিন্তু ইয়াতে ভাল খবৰ যে আমাৰ গুৱাহাটীত অসমৰ গুৱাহাটীত ইয়াতে এক্সামিনেশ্যন চেণ্টাৰ আছে চ' ইয়াৰ পৰীক্ষা দিবৰ কাৰণে আপোনালোকে অসমৰ বাহিৰত যাব নালাগে চ' গুৱাহাটীত আহি পেলাই আপোনালোকে এই পৰীক্ষাটোৰ এক্সামিনেশ্যন দিব পাৰিব চ' আপোনালোকে যদি এই জব নটিফিকেশ্যনটো অধিক জানিব বিচাৰে চ' আমাৰ যিটো ৱেবছাইট আছে www.bhadraisacademy.in তাতে গৈ পেলাই গভৰ্ণমেণ্ট জব নটিফিকেশ্যনত যাব তাতে যিটো NYKS ৰিক্ৰুটমেণ্ট আছে তাতে আপোনালোকে খুলিলে আপোনালোকে PDFটো পাব কেনেকে এপ্লাই কৰিব লাগে ক'ত এপ্লাই কৰিব লাগে কিমান পোষ্ট আছে গোটেই ডিটেইলছ আপোনালোকে পাব আৰু আমি প্ৰচেষ্টা কৰিম
যিবিলাক নতুন চাকৰি ওলাব প্ৰত্যেকটো নতুন নতুন চাকৰি গভৰ্ণমেণ্ট চাকৰি আপোনালোকক ইয়াত আমি দিবলৈ চ' আপোনালোকে যদি আমাৰ এই গভৰ্ণমেণ্ট জব নটিফিকেশ্যনটো যদি ৰেগুলাৰলি আপোনালোকে চায় চ' ইয়াতে যিবিলাক চাকৰি ওলাই আছে গভৰ্ণমেণ্টৰ অসম গভৰ্ণমেণ্টৰে হওক বা চেণ্ট্ৰেল লেভেলৰে চাকৰি হওক যিবিলাক চাকৰি ওলাইছে গোটেইখিনি আমি ডিটেইলছ দিবলৈ চেষ্টা কৰিম আৰু ইয়াৰে আৰু বহুত চাকৰি অলৰেডি দিয়া আছে আপোনালোকে গোটেইখিনি চাই আপোনালোকে এপ্লাই কৰিব পাৰে চ' আমাৰ ৱেবছাইটটো হৈছে www.bhadraisacademy.in and thank you for watching the video.